তিনিচুকীয়াত এতিয়া দেখা গৈছে অসমীয়া আৰু অনাঅসমীয়াৰ মাজত এখন যুঁজ। কোনো নাই নোহোৱা, কোনো কাৰণ নোহোৱাকৈ অসমীয়া এজন যুৱকক ইতিমধ্যে প্ৰায় অনাঅসমীয়া 9-10 জনৰ যুৱকৰ এটা দলে প্ৰহাৰ কৰে আৰু তাৰ পিছত সেই যুৱকজনৰ নাম আছে ৰিদীপ ডেকা, যাৰ ওপৰত এই প্ৰহাৰ কৰা হয়, আক্ৰমণ কৰা হয়। আৰু ৰিদীপ ডেকা বৰ্তমান অসুস্থ আৰু তেওঁৰ যিহেতু মূৰত 7টাকৈ চিলাই পৰিছে। যোৱা নিশাৰ সেই ঘটনা তিনিচুকীয়াৰ, আৰু তাৰ পিছত দেখা গৈছে বিভিন্ন দল সংগঠনৰ লগতে তিনিচুকীয়াবাসী ৰাইজ ওলাই আহিছে, সচেতন মহলে ইতিমধ্যে প্ৰতিক্ৰিয়া ব্যক্ত কৰিছে। যিহেতু কালি ইতিমধ্যে তিনিচুকীয়াত এটা ঘটনা সংঘটিত হৈ গৈছিলে, ঠিক একেই ঘটনা আকৌ পুনৰাবৃত্তি দেখা গৈছে নিশাৰ ভাগত। যিহেতু আমি ভুক্তভোগী পৰিয়ালৰ ওচৰত আছোঁ আৰু যি ৰিদীপ ডেকাৰ, যাৰ লগত এই ঘটনা সংঘটিত হৈছে, নিশা যিহেতু তেখেতক গুৰলা গুৰলুকৈ প্ৰহাৰ কৰা হয় মাজনিশা পথত, আৰু প্ৰায় 9-10 জনীয়া এটা অনাঅসমীয়া দলে, যুৱকৰ দলে প্ৰহাৰ কৰে। আৰু ইতিমধ্যে জানিব পৰা গৈছে যে তিনিচুকীয়া আৰক্ষীয়ে 3 জনকৈ যুৱকক আটক কৰিবলৈ সক্ষম হৈছে। যিহেতু আমি ৰিদীপ ডেকাৰ বাসগৃহত আছোঁ, আমি তেওঁৰ পৰা কিছু কথা জানিবলৈ যত্ন কৰিম। যিহেতু তেওঁ আঘাত পাইছে আৰু মূৰত যিহেতু প্ৰায় 7টাকৈ চিলাই পৰিছে। দাদা, আপোনাৰ ওচৰত আহিছোঁ। কালি যিটো ঘটনা আচলতে কেনেদৰে সংঘটিত হৈছে জানিব পৰা গৈছে? আপুনি নিজৰ ঘৰ অভিমুখে আহি আছিলে, তেতিয়া আপোনাক এই প্ৰহাৰটো কৰা হৈছিলে। মানে কথাটো এনেকুৱা হ'ল, মানে মোৰ লগৰ ল'ৰা মাল ঢুকাইছিলে, তাৰপিছত লগৰ ল'ৰা যেতিয়া মাক ধুৱালে আমি শ্মশানো গ'লোঁ। কিন্তু মই শ্মশানৰ বাহিৰত আছিলোঁ, যিহেতু মই বিয়া পতা 1 বছৰ হোৱা নাই আৰু মোৰ মানুহজনী প্ৰেগনেণ্ট হৈ আছিলে, সেইকাৰণে বাহিৰত আছিলোঁ। তাৰপিছত যেতিয়া মানে লাষ্টত মানে কাম কাজবিলাক হৈ গ'ল, সম্পূৰ্ণ হৈ গ'ল শ্মশানত, তেতিয়া একেলগে ওলাই আহিলোঁ। আৰু মোৰ মনটো মানে তেতিয়া পৰা ভাঙি পৰিলে, মানে লগৰ ল'ৰা মাকটো বেছি বয়স হোৱা নাছিলে ঢুকোৱা, সেয়া আৰু ভাবি ভাবি বাইকখন লৈ সেনেকৈ ওলাই গ'লোঁ। তাৰপিছত সেই খগেশ্বৰত দি সেনেকৈ গৈ, ৰাস্তাটো সঠিক নামটো নাজানো, যিফালে মানে আমি 3 গুণীয়া ওলাব পাৰি আৰু, তে সেনেকৈ ঘৰ অভিমুখে গৈ আছিলোঁ। তে সেইখিনি জেগাতে মানে সেইফালৰ পৰা এখন বাইক আহিলে আৰু মই তাতে ৰখিলোঁ, মানে জাম হৈ গ'ল। এখন গাড়ী আহিলে, সেই গাড়ীখনে মানে ৰাস্তাটো এৰি দিয়া নাই। তেতিয়া মই ক'লোঁ, তোৰ গাড়ীখন ছাইড কৰ, তই কাক, তই বুলি কাক খুলি, মই বোলো তোক কৈছোঁ গাড়ীখন ছাইড কৰ, কি দম দিছ নেকি, মই দম দিয়া কথা আহি নকয়, মানে ৰাস্তাটো জাম হৈছে ছাইড কৰি দে। সেই বুলি সি গাড়ীখন থৈ আহিলে নেকি, অলপমান আগত গৈ তাৰ ঘৰ হ'ব নেকি ভালকৈ গম পোৱা নাই, তে তাতে থৈ আহিলে। থৈ অহাৰ পিছত সি যেতিয়া গাড়ীত অকলে আছিলে, কিন্তু যেতিয়া আছিলে সি অকলে, কিন্তু গাড়ী থোৱা হোৱাৰ লগে লগে সি 6-7টা ল'ৰা লৈ আহিছে লগত। 6-7টা ল'ৰা অহাৰ পিছত সি ঢাকা ঢাকি দিলে, মই 1-2 ঢাকা মাৰিলোঁ, 1 ঢাকা মাৰি 2 ঢাকা মাৰিলোঁ মই। তাৰপিছত সেনেকৈ সেই বুলি মোক ঘেৰা কৰি মাৰিলে, সেই মৰাৰ পিছত আকৌ হেলমেট দি মোৰ মাথাত মাৰিলে। হেলমেট দি মাথাত মৰাৰ পিছত মানে ব্লাডিং হ'ল, সেইবুলি আকৌ সিহঁতে পুলিচ মাতিলে। তাৰপিছত মোক লৈ গ'ল, মই চিভিললৈকে গ'লোঁ এনেকৈ। তাৰপিছত সেয়া 6-7টামান চিলাই কৰিলে, তাৰপিছত চিটি স্কেন কৰা হ'ল। আৰু যিহেতু মোৰ অলপমান হেণ্ডিকেপ, মোৰ কাণৰ প্ৰব্লেম আছিলে, তে মোৰ কাণৰ মেচিন আছিলে, তে 1 পাৰ্ট আছে 1 পাৰ্ট নাই তাতে। এনেই কিমানজনীয়া এটা দলে আপোনাক প্ৰহাৰ কৰিছে বুলি আপুনি কিবা অনুমান কৰিব পাৰিব নেকি? সঠিক ইমানটো গম নোৱাৰোঁ, কিন্তু 11.5টা সেনেকুৱা কিমানজন আছিলে ল'ৰা? তেতিয়া প্ৰথমে 6-7জন আছিলে, তাৰপিছত আৰু মানুহ বাঢ়ি গ'ল, তেতিয়া সঠিক ইমান ক'ব নোৱাৰিলোঁ কিমান আছিলে আৰু। নিশ্চয়কৈ এই ঘটনা কিন্তু সমগ্ৰ তিনিচুকীয়াত দেখা গৈছে প্ৰভাৱ পেলোৱা, সচেতন মহলে প্ৰভাৱ পেলাইছে। এটা কথা সকলোৱে কৈছে যে অতি সোনকালে কিন্তু আৰক্ষীৰ ভূমিকা কিন্তু সক্ৰিয় হ'ব লাগিব আৰু আৰক্ষীক কিন্তু দোষী কৰেক্ট কৰি শাস্তি দিব লাগিব, সেয়া কিন্তু সকলোৱে দাবী উত্থাপন কৰিছে। পৰিয়ালৰ কাষত আহিছোঁ, যিহেতু পৰিয়াল আছে ৰিদীপ ডেকাৰ। বাইদেউ, আপোনাৰ ওচৰত আপোনাৰ পৰিচয়? মোৰ নাম হিমাক্ষী ডেকা, মোৰ ভাইটি হয়। কাইলৈ মোক ভাইটি লগৰজনে ফোন মাৰিলে 11:30 বজাত, বা তুমি বোলে সোনকালে আহা, ৰিদীপৰ বোলে মূৰত বোলে এনেকৈ হেলমেটেৰে মাৰি দিছে। আৰু আমি গ'লোঁ, তেনেকৈ গৈ ইয়াক তেতিয়া থানালৈ লৈ আহিলে। অহাৰ পিছত আমি মানে তাক যেতিয়া লৈ অহাৰ পিছত আমি সুধিলোঁ পুলিচক যে কেনেকৈ কি কেছটো হ'ল। পুলিচে আমাক কথা ক'বলৈ অকণো চান্স দিয়া নাই, সুবিধাটো দিয়া নাই। আমি আগতে ফাৰ্ষ্ট মেডিকেল কৰি আহোঁ, তাৰপিছত আপোনালোকে কথাবোৰ আগবঢ়াব। ঠিক আছে, মেডিকেল চেডিকেল কৰাই আনিলোঁ। তাৰপিছত আমি জানিব বিচাৰিছিলোঁ যে কি কাৰণত তাক মাৰিলে। সাধাৰণ গাড়ীখন ছাইড কৰিবহে কৈছিলে যে গাড়ীখন ছাইড কৰি দে, সেই অকণমানি কথাটোৰ কাৰণে তাক এনেকৈ হেলমেটেৰে মাৰিব লাগেনে বাৰু কওকচোন? আজি তাক মাৰিছে, কালি আৰু ল'ৰাক মাৰিব তেনেকৈ। তেওঁলোকে ইয়াত একেদিন ঘনাই এই ঘটনা সংঘটিত হৈ আছে, 24 ঘণ্টাৰ ভিতৰত প্ৰায় 2টাকৈ ঘটনা হৈ আছে। আমি বিচাৰোঁ যে উচিত শাস্তি হওক আৰু যিকেইজন ল'ৰাই এই কামটো কৰিছে তেওঁক আমাক গতাই দিয়ক পাৰিলে, বুজিছেনে? আমি সেইটোকে বিচাৰোঁ, কাৰণ দুদিন জেল হ'ব, ওলাই আহিব, আকৌ তেওঁলোকে এনেকুৱা কাম কৰিব। আজি তাক মূৰত মাৰিছে, কালি পাৰিলে একেবাৰে ডেড বডি উলিয়াব কাৰোবাৰ, বুজিছেনে? আমি বিচাৰোঁ, সঠিক বিচাৰটো আমি বিচাৰোঁ। হয়, নিশ্চয়কৈ
যিহেতু সকলে ইতিমধ্যে প্ৰতিক্ৰিয়া ব্যক্ত কৰিছে আৰু অতি সোনকালে পৰিয়ালৰ দাবী অতি সোনকালে দোষীক কৰেক্ট কৰি কিন্তু উচিত শাস্তি যাতে ব্যৱস্থা কৰে আৰক্ষীয়ে, বিকজ তিনিচুকীয়া আৰক্ষীৰ ওপৰত যিহেতু সকলোৰে বিশ্বাস আছে আৰক্ষীয়ে অতি সোনকালে তদন্ত কৰি এই সমগ্ৰ ঘটনা কোন জড়িত হৈ আছিলে, আচলতে কিহৰ বাবে ৰিম ডেকা প্ৰহাৰ কৰা হ'ল, আগৰ কিবা আক্ষেপ আছিলে নেকি, সেয়া কিন্তু জানিবলৈ সকলে বিচাৰিছে বা আৰক্ষীয়ে অতি সোনকালে তদন্ত কৰি কিন্তু ওলাব লাগে। যিহেতু তিনিচুকীয়াত দেখা পোৱা গৈছে 24 ঘণ্টাৰ ভিতৰত প্ৰায় যোৱাকালি দুটাকৈ ঘটনা এনেদৰে সংঘটিত হৈ গৈছে। অনা অসমীয়াই যি অসমীয়াৰ ওপৰত যি প্ৰহাৰ বা অত্যাচাৰ এটাৰ পিছত এটা ঘটনা পোহৰলৈ আহি আছে, সেয়া কিন্তু ভৱিষ্যতত কিন্তু তিনিচুকীয়াৰ বাবে এক ভাল লক্ষণ নহয়। যিহেতু সকলোৱে জাতীয় জনগোষ্ঠীৰ সকলো লোক সকলোৱে আচলতে মিলা প্ৰীতিৰে থাকিব লাগে, কিন্তু তাৰ মাজত যদি এনেধৰণে বিশৃংখল বা উচ্ছৃংখলাৰ সৃষ্টি হয় সেয়া কিন্তু তিনিচুকীয়াৰ ভৱিষ্যতৰ বাবে এক ভাবুকি কঢ়িয়াই আনিব বুলি জানিবলৈ পোৱা গৈছে।